Hello friends, welcome to my channel Joy Technicals and News. আজি আপোনালোকক ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ফালৰ পৰা যিসকল ছাত্ৰ-ছাত্ৰীয়ে B.A B.Sc বিকম কৰি আছে বা যিসকলে CBCS বা নন CBCS ৰ হয় সেই সকলৰ বাবে এটা নটিফিকেশন ডিব্ৰুগড় বিশ্ববিদ্যালয়ে নতুনকৈ জাৰি কৰিছে আৰু সেই নটিফিকেশনটো বিশেষকৈ B.A B.Sc বিকম কৰি থকা সকলৰ বাবে হয় গতিকে আপোনালোকে যদিহে মোৰ চেনেলটো নতুনকৈ আহিছে তেতিয়াহলে প্লিজ সাবস্ক্ৰাইব কৰিব চেনেলটো শেয়াৰ কৰিব ভিডিওটো আৰু এটা লাইক কৰিবলৈ নাপাহৰিব মই এই ভিডিওটিত আপোনালোকক সেই নটিফিকেশন কিহৰ ওপৰত আহিছে তাৰ ওপৰত আপোনালোকক জনাম আৰু লগতে আপোনালোক সবিশেষ এই ভিডিওটিত মই জনাবলৈ চেষ্টা কৰিম যেহেতু B.A B.Sc বিকম যিসকল কৰি আছে সেই সকলৰ ফৰ্ম ফিলআপ অৰ্থাৎ পৰীক্ষাৰ যি ফৰ্ম ফিলআপ এই ফৰ্ম ফিলআপৰ ওপৰত এটা নটিফিকেশন ইতিমধ্যে আহিছে আৰু আজি সাধাৰণতে কালি এই নটিফিকেশনখন আহিছিল সো আজি আপোনালোকক মই এই নটিফিকেশনখন এই পৰীক্ষা আপোনালোকৰ ফৰ্ম ফিলআপৰ যি নটিফিকেশন আহিছে ফৰ্ম ফিলআপৰ যি আপোনালোকৰ ফিজ কিমান বা কি হ'ব ফিজত কেনেকৈ আপোনালোকে ফৰ্ম ফিলআপ কৰিব লাগিব অনলাইন হয় নে অফলাইন হয় গুটেখিনি আপোনালোকক ভিডিওটিত জনাবলৈ চেষ্টা কৰিম তো আপোনালোকে ভিডিওটি হেকলৈকে চাই থাকক সো আপোনালোকক প্ৰথমতে মই নটিফিকেশনখন দেখুৱাই লৈছো নটিফিকেশন ৰিগাৰ্ডিং ফৰ্ম ফিলআপ ফৰ B.A B.Sc বিকম ফাৰ্ষ্ট থাৰ্ড এণ্ড ফিফথ সেমিষ্টাৰ নন CBCS Backlog examination November December অৰ্থাৎ এয়া আপোনালোকৰ B.A B.Sc বিকমৰ হেসকলৰ কাৰণে হয় যিসকলে B.A B.Sc বিকম নন CBCS ৰ হয় ফাৰ্ষ্ট থাৰ্ড আৰু ফিফথ সেমিষ্টাৰ যিসকল ব্যাকলগ আছে তেওঁলোকৰ কাৰণে আসলতে এই যি নটিফিকেশন এটো আহিছে সো ইয়াত আপোনালোকৰ বিশেষকৈ ফৰ্ম ফিলআপৰ ওপৰত কথা কোৱা হৈছে যেটো পৰীক্ষা আপোনালোকক মই ইতিমধ্যে আগৰ ভিডিও বিলাকত আপোনালোকক উল্লেখ কৰিছিলো যে নৱেম্বৰ ডিসেম্বৰ পৰীক্ষা বিলাক হ'ব সো এটো ওপৰত আপোনালোকৰ আহিছে সো ইয়াত আপোনালোকক উল্লেখ কৰিছে কি চাওক ইট ইজ hereby notified for information of all concerned that application in computer generated examination form for B.A B.Sc BCom first, third and fifth semester non-CBCS backlog examination November December 2022 are invited from eligible candidates of concerned colleges. The soft copy of the Excel sheets containing the list of candidates along with the signature sheet is available in a university website notification for colleges. আসলতে আপোনালোকৰ যি ফৰ্ম ফিলআপ এই ফৰ্ম ফিলআপ যেহেতু অফলাইন মাধ্যমত হ'ব অনলাইন মাধ্যমত নহয় যিসকল B.A B.Sc BCom first, third or fifth semester non-CBCS ব্যাকলগ যাৰ আছে অৰ্থাৎ বেক যাৰ যিসকলৰ বেক আছে আসলতে হেসকলে ফৰ্ম ফিলআপ কৰিব লাগিব আৰু হেসকল নন CBCS ৰ যিসকল হয় তেওঁলোকৰ হে আৰু তেওঁলোকে অফলাইন ভাবে কৰিব লাগিব আপোনালোকে কলেজলৈ গৈ তাৰ পৰা ফৰ্ম আনি ফৰ্ম ফিলআপ কৰি আপোনালোকে তাতে জমা দিব লাগিব ইয়াত আপোনালোকৰ যেটো ফাৰ্ষ্ট থাৰ্ড আৰু ফিফথ সেমিষ্টাৰ B.A B.Sc বিকমৰ হয় হেসকলৰ যিবিলাক ডেট আছে লাষ্ট ডেট অফ সাবমিশন অফ এক্সামিনেশন ফৰ্ম বাই কলেজ এট দ্য ইউনিভাৰ্সিটি কলেজে ইউনিভাৰ্সিটিক জমা দিব উইদাউট লেট ফাইন 28/10/2022 অৰ্থাৎ আপোনালোকে যিসকল নন CBCS হয় আপোনালোকৰ ফৰ্ম ফিলআপ হয়তো 28 তাৰিখ নহয় তাতকে আগত আপোনালোকৰ লাষ্ট ডেট হ'ব যেহেতু কলেজ বিলাক আপোনালোকক যেহেতু কলেজৰ লাষ্ট ডেট হৈছে 28 তাৰিখ গতিকে আপোনালোকৰ লাষ্ট ডেট হয়তো আগত হ'ব হয় 23 তাৰিখ বা আপোনালোকৰ 22 তাৰিখ মান বা 21 তাৰিখ মান হয়তো আপোনালোকৰ লাষ্ট ডেট হৈ যাব সো আপোনালোকে ফৰ্ম ফিলআপ কৰি ল'ব অতি সোনকালে আৰু নেক্সট হৈছে ডিটেইল স্টেটমেন্ট অফ ফিজ এণ্ড ফৰ্মছ এটসেট্ৰা আপোনালোকৰ ফিজ এণ্ড ফৰ্মছ কেতিয়া হ'ব এইখিনি আপোনালোকক উল্লেখ কৰিব লগতে লাষ্ট ডেট অফ সাবমিশন অফ ইন্টাৰনেট এছেছমেন্ট মাৰ্কছ আপোনালোকৰ আই মাৰ্কছ বিলাক 30/11/2022 লৈকে লাষ্ট ডেট দিছে আৰু প্ৰেক্টিকেল এক্সামিনেশন মাৰ্কছ যিখিনি আছে 30/11/2022 লৈকে আছে এটা ফিজ কিমান আপোনালোকৰ 17-18 যিসকল হয় fees to be remitted to the university for the students admitted in 17-18 17-18 যিসকল ছাত্ৰ-ছাত্ৰী আছে ফাৰ্ষ্ট থাৰ্ড আৰু ফিফথ সেমিষ্টাৰ যিসকল ব্যাকলগ আছে ফৰ মেজৰ স্পেশালিটি কম্পালসৰি ইলেক্টিভ কোৰ্স যিখিনি আছে এখন পেপাৰ 350 দেখাইছে ফুল ফিজ অফ দা এক্সামিনেশন কনসাৰ্ন জেনাৰেল কোৰ্স ৰেষ্ট 450 মেজৰ স্পেশালিটি ৰেষ্ট 650 যদি এখনতকৈ বেছি হয় তেতিয়া হলে সাধাৰণ যিখিনি পাঠ্যক্ৰম আছে সেইখিনি 450 আৰু যিখিনি মেজৰ আছে সেইখিনি 650 লাগিব ফাইন for the late submission of examination form আপোনালোকৰ late fine fees হিচাপে 300 টকা ল'ব মাৰ্কশিট fees 150 টকা practical examination fees 380 টকা ফাৰ্ষ্ট আৰু থাৰ্ড সেমিষ্টাৰ আৰু ফিফথ সেমিষ্টাৰৰ কাৰণে 500 টকা ইউনিভাৰ্সিটি সেন্টাৰ ফিজ এটা থাকে গতিকে হেতু 400 টকা আৰু নন কলেজিয়েট ফিজ আপোনালোকক থাকিব হেতু হৈছে 700 টকা সো আপোনালোকে টোটাল কৰি ল'ব টোটাল কৰি যিখিনি হ'ব আপোনালোকৰ হেতু হৈছে আপোনালোকৰ ফৰ্ম ফিলআপ ফিজ সো হেতু আপোনালোকে ইয়াত বুজি লওক সো এখিনি আছিল আপোনালোকৰ প্ৰথম কথা আৰু তাৰ পিছত আপোনালোকৰ যি বেটাৰমেন্ট পাৰমিশন যদি আপোনালোকক দৰকাৰ হৈছে বেটাৰমেন্ট ফিজ যদি আপোনালোকে বেটাৰমেন্ট দিব বিচাৰিছে তেলে 450 আপোনালোকৰ দৰকাৰ হ'ব সো এখিনি আপোনালোকৰ আছিল গুটেখিনি কথা সো আপোনালোকে ফৰ্ম ফিলআপ অতি সোনকালে কলেজলৈ গৈ কৰি ল'ব আৰু কি বস্তু লাগিব কলেজত গৈ সুধাৰ লগে লগে আপোনালোকক ইনফৰমেশন দি দিব সো এখিনি আছিল আপোনালোকৰ সম্পূৰ্ণ সবিশেষ যি
নটিফিকেশ্যনখনৰ কথা আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে যদি ভাল পালে তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিয়ক যাতে বেকলগ যেহেতু বেকলগে বহুতে মেছেজ দিয়ে ফৰ্ম ফিলআপৰ ওপৰত ইনফৰমেশ্যন দিবৰ কাৰণে সো আপোনালোকে প্লিজ শ্বেয়াৰ কৰক আৰু লগতে লাইক এটা কৰিবলৈ নাপাহৰিব পাৰিলে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক যিহেতু ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ যিকোনো ইনফৰমেশ্যন জব ইনফৰমেশ্যন লগতে আপোনালোকৰ বিভিন্ন অনলাইন মাধ্যমৰ যিকোনো ষ্টেপ বাই ষ্টেপ নটিফিকেশ্যনৰ সম্পৰ্কেও আপোনালোকে ইয়াত অৱগত হ'ব পাৰিব সো আপোনালোকে ছাবস্ক্ৰাইব কৰক লগতে কাষত থকা যিটো বেল আইকন সেইটো প্ৰেছ কৰি ৰাখিব সো আজিলৈ আপোনালোকে এইখিনি কথা জনালোঁ ধন্যবাদ